নমস্কাৰ, মোৰ নাম সেউজী শৰ্মা। মই আজি আপোনালোকৰ সন্মুখত আলোচনা কৰিবলৈ ওলোৱা বিষয়টো হৈছে ভাষা আৰু ব্যাকৰণ। ভাষা হৈছে মানৱ মনৰ আবেগ, অনুভূতি, ইচ্ছা অনিচ্ছা সুন্দৰভাৱে আৰু নিয়ন্ত্ৰিতভাৱে প্ৰকাশ কৰাৰ সৰ্বোত্তম মাধ্যম। তাৰ ইংৰাজী প্ৰতিশব্দ হৈছে লেংগুৱেজ। এই লেংগুৱেজ শব্দটোৰ মূল উৎস হৈছে লেটিন লিংগুৱা, যাৰ অৰ্থ হৈছে ভাষা বা জিভা। ই হৈছে প্ৰাকৃতিকভাৱে ব্যৱহৃত মানৱ মনৰ স্বতঃস্ফূৰ্ত প্ৰকাশ। ইয়াৰ ব্যৱহাৰ পৰিকল্পিত নহয়, মানুহে সচেতনভাৱে ইয়াক ব্যৱহাৰ নকৰে। নিজৰ প্ৰয়োজনৰ তাগিদাত মানুহে মনৰ ভাৱ প্ৰকাশ কৰিবলৈ ভাষাক ব্যৱহাৰ কৰে। ভাষা সেয়েহে সামাজিক যোগাযোগৰ এক মাধ্যম বুলি আমি ক'ব পাৰোঁ। ভাষা কথিত হ'ব পাৰে অথবা সাংকেতিকো হ'ব পাৰে। সাধাৰণতে মানুহে ব্যৱহাৰ কৰা ভাষাটো কথিত হয় আৰু ই যাদৃশ্যিক হয়। যাদৃশ্যিক মানে হৈছে ভাষাত ব্যৱহাৰ কৰা যিবোৰ চিহ্ন থাকে, যিবোৰ ধ্বনি সমষ্টিৰ মাধ্যমেৰে মানুহে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰে, সেই ধ্বনি সমষ্টিয়ে লগ লাগি যিটো শব্দ সৃষ্টি কৰে, সেই শব্দ আৰু সেই শব্দই প্ৰকাশ কৰা আচল বস্তুটো, প্ৰকৃত বস্তুটোৰ মাজত কোনো ধৰণৰ সম্পৰ্ক নাথাকে। এই সম্পৰ্কটো এখন সমাজে গঢ় দিয়ে। সেইকাৰণে ভাষা যাদৃশ্যিক। সেইকাৰণে আমি গোলাপ ফুলক গোলাপ বুলি কওঁ, ইংৰাজসকলে ৰোজ বুলি কয়। আমি গোলাপক গোলাপ নকওঁ বুলি, যদি আমি তাক তগৰ বুলিও ক'লোহেঁতেন, যিটো হয়তো এটা সামাজিক প্ৰক্ৰিয়াৰ ফল হ'লহেঁতেন, সেইটো আমাৰ উত্তৰ পুৰুষসকলে বা আমি আমাৰ উপৰি পুৰুষৰ পৰা যেনেকৈ শিকিছোঁ তেনেকৈ ভাষা হিচাপে সি ব্যৱহাৰ হৈ থাকিলেহেঁতেন। ভাষা উৎপাদনশীল। এক সীমিত সংখ্যক ধ্বনিৰ মাজেৰে আমি বহুত সংখ্যক ভাষা, কথা বা বাক্য আমি সৃষ্টি কৰিব পাৰোঁ। সেইকাৰণে কোৱা হয় যে ভাষাই মানৱ মনৰ সকলো ধৰণৰ অনুভূতি, আশা, ইচ্ছা, অনিচ্ছা, খং, ভাল লগা, বেয়া লগা, এনেধৰণৰ সকলো অনুভূতিবোৰ প্ৰকাশ কৰে। ভাষাৰ বিষয়ে বহুত পণ্ডিতে বিভিন্ন ধৰণে নিজৰ মতবাদ আগবঢ়াইছে। ইয়াত আমি তেনে কেতবোৰ মতবাদ বিষয়ে আমি আলোচনা কৰিব ওলাইছোঁ। ৰুছো আৰু হাৰ্ডাৰৰ মতে ভাষা হৈছে মানৱ মনৰ আবেগ, অনুভূতিৰ স্বতঃস্ফূৰ্ত প্ৰকাশ। আমি ইতিমধ্যেই গম পাইছোঁ যে ভাষাই মানুহৰ মনৰ ভাৱ প্ৰকাশ কৰে আৰু এই মনৰ ভাৱৰ লগত মানুহৰ আবেগ অনুভূতি জড়িত হৈ থাকে। সেইকাৰণে ৰুছো আৰু হাৰ্ডাৰৰ যি দৃষ্টিভংগীৰে তেওঁলোকে ভাষাক বিশ্লেষণ কৰিব ওলাইছে, সেয়া সঁচাকেই উল্লেখযোগ্য। ইয়াৰ পিছত আমি পাওঁ দুজন দাৰ্শনিকৰ মতবাদ, কাণ্ট আৰু ডেকাৰ্ট। তেওঁলোকৰ মতে ভাষা জন্মগতভাৱে আহৰণ কৰা হয়। ভাষা মানুহে একমাত্ৰ সমাজত থাকি আহৰণ নকৰে। ভাষা আহৰণ কৰিবলৈ মানুহৰ মগজুত কিছুমান কোষ থাকে, কিছুমান সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰা অংশ থাকে আৰু সেই অংশসমূহৰ মাধ্যমেৰে মানুহে ভাষা আহৰণ কৰে। সেইকাৰণে তেওঁলোকৰ মতে ভাষা আহৰণ প্ৰক্ৰিয়া হৈছে জন্মগত। আকৌ ফাৰ্ডিনেণ্ড ডেছ'চিয়ো নামৰ এজন ভাষা বিজ্ঞানী আছে, যিজনক আধুনিক ভাষা বিজ্ঞানৰ প্ৰতিষ্ঠাতা বুলি কয়। তেওঁৰ মতে ভাষা হৈছে চিহ্নসমূহ ব্যৱহাৰ কৰাৰ এক আনুষ্ঠানিক ৰূপ। তেওঁৰ মতে ভাষাত যিবোৰ কথা প্ৰকাশ পায়, যিবোৰ বাক্য আমি ৰচনা কৰোঁ, সেইবোৰ কেতবোৰ চিহ্ন মাথোন। চিহ্ন হৈছে কিছুমান ধ্বনি সমষ্টি যাৰ দ্বাৰা আমি এক নিৰ্দিষ্ট বস্তুৰ বিষয়ে জ্ঞান লাভ কৰোঁ। সেই বস্তুটোৰ বিষয়ে আমাৰ মনৰ মাজত কিছুমান কথা থাকে, কিছুমান ধাৰণা আহে আৰু সেই ধাৰণাটো আমি চিহ্নৰ দ্বাৰা তাক প্ৰতিনিধিত্ব কৰাবলৈ চেষ্টা কৰোঁ। সেইকাৰণে তেওঁৰ মতে ভাষা হৈছে চিহ্ন ব্যৱহাৰ কৰাৰ এক আনুষ্ঠানিক পদ্ধতি, এক প্ৰায়োগিক ধাৰণা হৈছে ভাষা। ভাষাৰ যিটো অধ্যয়ন, সেই অধ্যয়নটোক যদি ই বিজ্ঞানসন্মত হয়, প্ৰণালীবদ্ধ হয়, তেনেহ'লে আমি তাক ভাষা বিজ্ঞান বুলি কওঁ। এই ভাষা বিজ্ঞানৰ ওপৰত আলোচনা আগবঢ়োৱা বা ভাষাক কেনেদৰে আমি বিভিন্ন পৰ্যায়ত বিশ্লেষণ কৰিব পাৰোঁ, সেই সম্পৰ্কে মতামত আগবঢ়োৱা কেইজনমান প্ৰখ্যাত ভাষা বিজ্ঞানী হৈছে উইলিয়াম জোনছ, ফাৰ্ডিনেণ্ড ডেছ'চিয়ো আৰু নোম চমস্কি। এই তিনিওজনেই তিনিটা বিশেষ ধাৰাৰ মাধ্যমেৰে ভাষাক বিশ্লেষণ কৰা প্ৰয়াস কৰিছিল। উইলিয়াম জোনছৰ মতে
আমি কিছুমান ভাষা পৰিয়াল স্থাপন কৰিব পাৰোঁ। এই ভাষা পৰিয়ালসমূহ আমি বিভিন্ন ভাষাৰ মাজত থকা মিল অমিল আদি বিচাৰ কৰি তাৰ মূল উৎসটো আৱিষ্কাৰ কৰি আমি স্থাপন কৰিব পাৰোঁ। ফাৰ্ডিনেণ্ড ডে চেজাৰ হৈছে আধুনিক ভাষা বিজ্ঞানৰ জন্মদাতা। তেওঁ ভাষা বিজ্ঞানক এক ঐতিহাসিক ধাৰাৰ মাজৰ পৰা উলিয়াই আনি ভাষা বিজ্ঞানক বৰ্ণনাত্মক দিশেৰে তেওঁ চালি জাৰি চাবলৈ প্ৰয়াস কৰিছিল। আনহাতে নোম চমস্কিয়ে বৰ্তমান ভাষা বিজ্ঞানৰ যিবোৰ নতুন নতুন তথ্য আছে, ভাষা আহৰণ কৰাৰ ক্ষেত্ৰত কি কি বস্তুৱে মানুহক সহায় কৰিব পাৰে, তেনেধৰণৰ কথাবোৰৰ ওপৰত তেওঁ দৃষ্টিপাত কৰিছিল। তেওঁ বিশ্বজনীন ব্যাকৰণৰ ধাৰণা সূচনা কৰিছিল, যিটো ভাষাৰ ক্ষেত্ৰত, ভাষা আহৰণৰ ক্ষেত্ৰত অতিকৈ প্ৰয়োজনীয়। ভাষা বিজ্ঞান অধ্যয়ন বিভিন্ন শাখাত কৰিব পাৰি, যেনে বৰ্ণনাত্মক ভাষা বিজ্ঞান, য'ত ভাষা বিজ্ঞানৰ বিভিন্ন অংশবোৰৰ মাজত বিভিন্ন স্তৰত তাৰ বিচাৰ বিশ্লেষণ কৰা হয়। ঐতিহাসিক ভাষা বিজ্ঞান, য'ত ভাষা বিজ্ঞানৰ বুৰঞ্জীমূলক দিশটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হয়, ভাষাৰ মূল উৎসটো জানিবলৈ চেষ্টা কৰা হয় আৰু সেই ভাষাসমূহৰ সেইসমূহ বংশানুক্ৰমিকভাৱে কেনেদৰে ইটো আনটোৰ লগত মিল অমিল তাক পৰ্যালোচনা কৰা হয়। সমাজ ভাষা বিজ্ঞান, য'ত ভাষাৰ মূল ভেটি সমাজ আৰু সেই সমাজৰ লগত ভাষাৰ যিটো সম্পৰ্ক, উপভাষা, নিৰ্দিষ্ট ভাষা, পৰিস্থিতি নিৰ্ধাৰক ভাষা অথবা ব্যক্তি এজনে কেনেদৰে ভাষা ব্যৱহাৰ কৰে, সমাজভেদে ভাষাবোৰ কেনেধৰণৰ তাৰ কিছুমান প্ৰকাৰ আছে, সেই বিষয়ে জানিবলৈ তাত আলোচনা কৰা হয়, তাৰ বিষয়ে বিশ্লেষণ আগবঢ়োৱা হয়। প্ৰায়োগিক ভাষা বিজ্ঞান হৈছে আন এটা শাখা ভাষা বিজ্ঞানৰ, য'ত আমি ভাষা বিজ্ঞানক কিছুমান প্ৰয়োগ ক্ষেত্ৰৰ মাজলৈ লৈ যাব পাৰোঁ। আমি হাতে কামে লাগি তাৰ যিবোৰ নতুন নতুন দিশ সেইবোৰ আমি আলোচনা কৰিব পাৰোঁ, চাব পাৰোঁ। ভাৰতত ভাষাৰ সৰ্বপ্ৰথম আনুষ্ঠানিক অধ্যয়ন হৈছিল পাণিনিৰ দ্বাৰা। পাণিনি এজন সংস্কৃত ব্যাকৰণবিদ আছিল। তেওঁ লিখা সংস্কৃত ব্যাকৰণখনেই ভাৰতত আনুষ্ঠানিক আৰু বিজ্ঞানসন্মত ভাষা বিজ্ঞানৰ অধ্যয়নৰ প্ৰথম নিদৰ্শন। এতিয়া আমি ভাষা আৰু কথা কেনেদৰে আমি উৎপাদন কৰোঁ, কেনেদৰে তাক প্ৰয়োগ কৰোঁ আৰু এইসমূহ প্ৰয়োগ কৰোঁতে কি অংগসমূহে মানুহক সহায় কৰে তাৰ বিষয়ে আমি আলোচনা আগবঢ়াব খুজিছোঁ। এই ক্ষেত্ৰত দুটা বিশেষ অংগই মানুহৰ ভাষাৰ উৎপাদনৰ ক্ষেত্ৰত সহায় কৰে। তাৰ প্ৰথমটো হৈছে মস্তিষ্ক। মস্তিষ্ক হৈছে সকলো ভাষিক ক্ৰিয়াকলাপৰ মূল। ই কোনো ভাষাৰ অৰ্থ সম্পৰ্কীয় বোধন শক্তি, উচ্চাৰণ আৰু ভাষিক পাৰদৰ্শিতাক নিয়ন্ত্ৰণ কৰে। মানুহে যেতিয়া কথা এটা ক'বলৈ পৰা হয়, শিশু এটাৰ প্ৰথম মাত ফুটাৰ পৰা সি বুজি পোৱালৈ, তাৰ বাক্য প্ৰয়োগ কৰালৈকে, অৰ্থবোৰ ধৰি ৰাখিব পৰা তাৰ যিটো ক্ষমতা, সেই সকলোবোৰ পৰিচালনা কৰে মগজুৱে। মগজুৰ দুটা বিশেষ অঞ্চলে এই ক্ষেত্ৰত মানুহক খুব সুন্দৰভাৱে সহায় কৰে। সেই দুটা হৈছে ব্ৰোকাৰ অঞ্চল আৰু ৱেৰনিকৰ অঞ্চল। ইংৰাজীত ব্ৰোকাৰ অঞ্চলক ব্ৰোকাজ এৰিয়া বুলি কোৱা হয় আৰু ৱেৰনিকৰ অঞ্চলক ৱেৰনিক্স এৰিয়া বুলি কয়। মগজুত যদি এই দুটা অঞ্চলৰ এক সুষম বা সুসংগত মিল থাকে, তেনেহ'লে যিকোনো ব্যক্তিয়ে সুন্দৰভাৱে ভাষা আহৰণ কৰিব পাৰে আৰু উৎপাদনো কৰিব পাৰে। কিন্তু যদি এই ক্ষেত্ৰত কিছু বিসংগতি দেখা যায়, তেনেহ'লে ভাষা আহৰণ প্ৰক্ৰিয়াত বহু ধৰণৰ বেমেজালিয়ে দেখা দিব পাৰে। উদাহৰণস্বৰূপে কিছুমান ব্যক্তিয়ে কোনো কথা ভালদৰে বুজি পালেও হয়তো পুনৰ সি প্ৰয়োগ কৰিব নোৱাৰিব পাৰে। আন কোনোবাই প্ৰয়োগ কৰিলেও তাক সুন্দৰভাৱে উপস্থাপন কৰিব নোৱাৰিব পাৰে। কোনোবাই কথাখিনি বুজি পাব পাৰে, কিন্তু সেই সময়ত সেইখিনি তাক যি সময়ত প্ৰয়োগ কৰিব লাগে সেই সময়ত পাহৰি যাব পাৰে। তেনেধৰণে আৰু আন কিছুমানৰ ক্ষেত্ৰত দেখা যায় উচ্চাৰণ স্পষ্ট নহয় বা কথা আহৰণ কৰি বহুত সময় লগায়। তেনেদৰে নানা ধৰণৰ বিজুতি বা বিসংগতি আমি ভাষা আহৰণ প্ৰক্ৰিয়াত দেখা পাওঁ। আৰু এইসমূহৰ মূল কাৰণটো হৈছে যদি মস্তিষ্কৰ ভিতৰৰ সেই দুটা অঞ্চল, যি দুটা ব্ৰোকাৰ অঞ্চল আৰু ৱেৰনিকৰ অঞ্চল বুলি কোৱা হয়, সেই দুটাৰ যদি ভাষা উৎপাদন তথা বুজাৰ ক্ষেত্ৰত
অৰ্থসমূহ আয়ত্ত কৰাৰ ক্ষেত্ৰত সি সম্পূৰ্ণভাৱে সফল নহয়, তেনেহ'লে সেই ভাষা প্ৰয়োগৰ ক্ষেত্ৰত এনেধৰণৰ বিসংগতি আমি দেখোঁ। আন যিটো অংগই ভাষা উৎপাদনত সহায় কৰে সেইটো হৈছে বাগেন্দ্ৰিয়। বাগেন্দ্ৰিয়ক আমি তিনিটা ভাগত ভাগ কৰিব পাৰোঁ, নাহিকা বিবৰ, মুখ বিবৰ আৰু ধ্বনি উচ্চাৰণত কৰা অংগসমূহ। আমি নাকেৰে যি বায়ু উশাহত লওঁ সেই বায়ু আমাৰ কণ্ঠনলীত বিভিন্ন ক্ষেত্ৰত ই ঠেকা খাই আহি ধ্বনি উচ্চাৰণত আমাক সহায় কৰে। এই ক্ষেত্ৰত এই ধ্বনি উচ্চাৰণৰ ক্ষেত্ৰত সহায় কৰা অংগসমূহ হৈছে জিভা, দাঁত, কোমল তালু, কঠিন তালু আৰু আলজিভা। আৰু এইসমূহৰ ওপৰত এইসমূহ হৈছে প্ৰধান অংগ যাৰ ওপৰত ভিত্তি কৰি আমি আমাৰ ধ্বনিসমূহৰ প্ৰয়োগ কৰিব পাৰোঁ। কিদৰে কোনো এটা ধ্বনি সঠিকভাৱে আমি উচ্চাৰণ কৰিব পাৰোঁ সেইটো সম্পূৰ্ণভাৱে ইয়াৰ ওপৰতে নিৰ্ভৰ কৰে। গতিকে মস্তিষ্ক আৰু বাগেন্দ্ৰিয় এই দুটা অংশৰ সহায় অবিহনে আমি সফলভাৱে ভাষা বা কথা একো আমি প্ৰয়োগ কৰিব নোৱাৰোঁ, আমি উৎপাদন কৰিব নোৱাৰোঁ। এই যে আমি ভাষাসমূহ কওঁ, এই যে আমি কিছুমান শব্দৰ মাধ্যমেৰে আমাৰ মনৰ ভাৱ প্ৰকাশ কৰোঁ, সেইসমূহৰ এক প্ৰণালী আছে। তাক উচ্চাৰণ কৰাৰ ক্ষেত্ৰত কিছুমান বিশেষ বিশেষ ধৰণৰ গঠনৰ ওপৰত পৰ্যালোচনা আমি কৰিব পাৰোঁ। তাৰ কিছুমান নিৰ্দিষ্ট পদ্ধতি আছে যাৰ দ্বাৰা আমি ভাষা এটা প্ৰয়োগ কৰিব পাৰোঁ। ভাষাৰ মূল একক হৈছে ধ্বনি, ই হৈছে ক্ষুদ্ৰতম একক, যিটো এককৰ সহায়ত আমি আমাৰ মনৰ যিটো ভাৱ তাক প্ৰকাশ কৰিব পাৰোঁ। এই ধ্বনিসমূহে গাইগুটীয়াভাৱেই কিন্তু আমাৰ মনৰ ভাৱ প্ৰকাশ কৰিব নোৱাৰে, ই কিছুমান ধ্বনি সমষ্টিৰ সৃষ্টি কৰে। অৰ্থাৎ এক বা একাধিক ধ্বনি যেতিয়া আমি লগ লগাওঁ তেতিয়া কিছুমান শব্দৰ সৃষ্টি হয় আৰু সেই শব্দসমূহেহে আমাৰ মনৰ ভাৱ সুন্দৰভাৱে প্ৰকাশ কৰি দিয়ে। গতিকে ধ্বনি সমষ্টিসমূহে অৰ্থ প্ৰকাশ ঘটায় আৰু এই অৰ্থপূৰ্ণ শব্দবোৰে যাৰ মাধ্যমত আমি আমাৰ মনোভাৱ প্ৰকাশ কৰিব পাৰোঁ সেইবোৰে লগ লাগি কিছুমান বাক্য গঠন কৰে। গতিকে ভাষা গঠনৰ অন্তৰালত আমি পাওঁ প্ৰথমতে ধ্বনি, তাৰপিছত শব্দ আৰু শেষত বাক্য। এয়া গোটেইখিনি ভাষাৰ ভিতৰত জড়িত হৈ থাকে। ভাষাৰ যেতিয়া আমি অধ্যয়ন কৰোঁ বা বিশ্লেষণ কৰোঁ সেই বিশ্লেষণটো কিছুমান স্তৰৰ মাজেৰে আমি কৰিব পাৰোঁ। তাৰ প্ৰথমটো হৈছে ধ্বনিৰ স্তৰ, যাক ভাষাবিজ্ঞানত ধ্বনিতত্ত্ব বুলি কোৱা হয়। দ্বিতীয়টো হৈছে ৰূপ বা শব্দৰ স্তৰ, ইয়াক ৰূপতত্ত্ব বুলি জনা যায়। তৃতীয়টো হৈছে বাক্যৰ স্তৰ, যিটো বাক্যতত্ত্ব বুলি কোৱা হয়। আৰু তাৰ পিছৰটো হৈছে অৰ্থৰ স্তৰ, অৰ্থাৎ অৰ্থতত্ত্ব। এই চাৰিটা হৈছে ভাষা বিশ্লেষণৰ উল্লেখযোগ্য স্তৰ। ইতিমধ্যে আমি কৈ আহিছোঁ যে ধ্বনিসমূহে কিছুমান অৰ্থপূৰ্ণ গোটৰ সৃষ্টি কৰে, ধ্বনিসমূহ লগ লাগি কিছু সমষ্টিৰ সৃষ্টি কৰে আৰু যেতিয়া সেই সমষ্টিটো অৰ্থপূৰ্ণ হয় তাক আমি ৰূপ বা প্ৰাকৃতি বুলি কওঁ। উদাহৰণস্বৰূপে অসমীয়া ভাষাত আ এটা ধ্বনি, ম এটা ধ্বনি, এই দুটাই নিজস্বভাৱে আ বুলি ক'লে বা ম বুলি ক'লে আমি কোনো অৰ্থপূৰ্ণ শব্দ নাপাওঁ, একো তাৰ পৰা আমি অৰ্থ উলিয়াব নোৱাৰোঁ। কিন্তু আ ধ্বনিটো আৰু ম ধ্বনিটো আমি যদি লগ লগাওঁ তেনেহ'লে আমি কি পাওঁ, এটা ধুনীয়া গোট পাওঁ, যিটো গোটে এক সুন্দৰ অৰ্থ আমাৰ মাজলৈ লৈ আনে আৰু আমি তাক প্ৰয়োগ কৰিব পাৰোঁ। সেইটো হৈছে আম, যিটো অসমীয়া ভাষাত আম বুলি ক'লে সকলোৱে বুজি পায়, যিটোৰ অৰ্থ হৈছে এবিধ ফল। সেইকাৰণে কোৱা হয় ধ্বনিসমূহে অৰ্থপূৰ্ণ গোট কিছুমানৰ সৃষ্টি কৰে আৰু এই গোটসমূহক ৰূপ বা প্ৰাকৃতি বুলি কয়। প্ৰাকৃতিসমূহে কেতিয়াবা নিজস্বভাৱে স্বাধীনভাৱে অৰ্থ প্ৰকাশ কৰিব পাৰে, তেতিয়া সেইসমূহক শব্দ বুলি কয়। আৰু কেতিয়াবা আমি দেখোঁ যে প্ৰাকৃতিসমূহে আন কিছুমান প্ৰাকৃতিৰ লগ লাগিও শব্দ সৃষ্টি কৰিব পাৰে। এই যেতিয়া শব্দসমূহ লগ লাগে তেতিয়া সেই শব্দসমূহৰ পৰা আমি বাক্য গঠন কৰোঁ। আৰু
ভাষাত এই শব্দ আৰু বাক্য গঠন সম্পৰ্কীয় যিবোৰ নীতি নিয়ম আছে সেইবোৰক ব্যাকৰণ বুলি জনা যায়। তাৰ অধ্যয়নেই হৈছে ব্যাকৰণ। ব্যাকৰণ ভাষাটিৰ অধ্যয়নৰ সকলো পৰ্যায়ৰ লগত জড়িত। ই ধ্বনিতত্ত্ব আৰু ৰূপতত্ত্বক প্ৰধানভাৱে সামৰি লয় যদিও অৰ্থতত্ত্ব আৰু প্ৰয়োগবাদৰ লগতো জড়িত। অৰ্থতত্ত্ব হৈছে বাক্য এটা যেতিয়া আমি কওঁ তাৰ মাধ্যমেৰে প্ৰকাশ কৰা অৰ্থসমূহ, সেই অৰ্থসমূহৰ এটা আনটোৰ লগত থকা কিছুমান সম্পৰ্ক আমি অৰ্থতত্ত্বত আলোচনা কৰোঁ। উদাহৰণস্বৰূপে আমি যদি গৰম বুলি কওঁ তেনেহ'লে স্বতঃস্ফূৰ্তভাৱে আমাৰ অৱচেতন মনত এনে এটা ধাৰণা আহিব যে ক'ৰবাত কিবা এটা ঠাণ্ডা আছে। ঠাণ্ডা আৰু গৰমৰ মাজৰ যিটো সম্পৰ্ক, তেনেকুৱা ধৰণৰ সম্পৰ্কবোৰকো আমি অৰ্থতত্ত্বত আলোচনা কৰোঁ। প্ৰয়োগবাদ হৈছে ভাষা বিজ্ঞান অধ্যয়নৰ এটি স্তৰ য'ত আমি প্ৰসংগৰ ওপৰত নিৰ্ভৰ কৰি অৰ্থসমূহ আয়ত্ত কৰিব শিকোঁ। কিছুমান সাংকেতিক চিহ্নৰ মাধ্যমেৰেও আমি অৰ্থসমূহ আয়ত্ত কৰিব পাৰোঁ, অথবা আমি প্ৰত্যক্ষভাৱে কিছুমান বিশেষ প্ৰসংগত কিছুমান বাক্যৰ অৰ্থ আমি উলিয়াব পাৰোঁ। এই কথাসমূহ প্ৰয়োগবাদৰ লগত জড়িত হৈ থাকে। প্ৰত্যেক ভাষাৰ কৌটাসকলৰ কাৰণে সেই ভাষাটো ব্যৱহাৰ কৰাৰ কিছুমান আভ্যন্তৰীণ নিয়ম থাকে আৰু এই নিয়মসমূহেই হৈছে ভাষাটোৰ ব্যাকৰণ। সেই নিয়মসমূহ যেতিয়া কোনো ব্যক্তিয়ে প্ৰয়োগ কৰে চেতনভাৱে অথবা অচেতনভাৱেই হওক, অচেতন অৰ্থাৎ মই অৱচেতন মনটোৰ কথা ক'ব গৈছোঁ, কাৰণ যেতিয়া মানুহ এজনে প্ৰাকৃতিক পৰিৱেশত ভাষা এটা শিকে তেতিয়া তেওঁ ব্যাকৰণৰ প্ৰতি সজাগ নহয়। কোনো শিশুৱে মাতৃভাষা আয়ত্ত কৰোঁতে অৱচেতনভাৱে অৱধাৰিতভাৱেই তাক আয়ত্ত কৰে। গতিকে সেই যিবোৰ নিয়ম থাকে সেই নিয়মসমূহ ভাষা এটা আয়ত্ত কৰোঁতে তাৰ মাজত স্বতঃস্ফূৰ্তভাৱেই তাৰ প্ৰকাশ ঘটে। ব্যাকৰণ শব্দটোৰ ইংৰাজী প্ৰতিশব্দ হৈছে গ্ৰামাৰ, যাৰ মূল হৈছে গ্ৰীক গ্ৰামাটিকে টেকনি। তাৰ অৰ্থ হৈছে অক্ষৰ কলা অথবা ইংৰাজীত আৰ্ট অফ লেটাৰ, অৰ্থাৎ আখৰ সম্পৰ্কীয়, ধ্বনি সম্পৰ্কীয় যি ধাৰণা আছে, যি এটা পদ্ধতি আছে, সেইটো ব্যাকৰণৰ লগত জড়িত। ভাষা আৰু ব্যাকৰণৰ মাজৰ সম্পৰ্ক খুব নিবিড়। ভাষা আৰু ব্যাকৰণ পৰস্পৰ নিৰ্ভৰশীল। ভাষাত দুই প্ৰকাৰৰ ধ্বনি আমি ব্যৱহাৰ কৰোঁ, স্বৰধ্বনি আৰু ব্যঞ্জন ধ্বনি। এই ধ্বনিৰ সংখ্যা সীমিত, কিন্তু ব্যাকৰণে এই সীমিত সংখ্যক ধ্বনিৰ জৰিয়তে অসীম সংখ্যক বাক্য গঠন কৰাত ব্যক্তিক সহায় কৰে। ব্যাকৰণে ভাষাৰ গঠনক তথা বিশ্লেষণক প্ৰধানকৈ দুটা স্তৰত আলোচনা কৰে। প্ৰথমটো হৈছে ৰূপতত্ত্ব, যিটো শব্দৰ আভ্যন্তৰীণ গঠনৰ লগত জড়িত, আৰু দ্বিতীয়টো হৈছে বাক্যতত্ত্ব, য'ত বাক্যাংশ আৰু বাক্যৰ আভ্যন্তৰীণ গঠনৰ বিষয়ে আলোচনা আগবঢ়োৱা হয়। এতিয়া আমি ৰূপতত্ত্বৰ বিষয়ে অতি চমুকৈ আলোচনা কৰিব খুজিছোঁ। ৰূপতত্ত্ব হৈছে ধ্বনি সমষ্টি, কিন্তু ই যিকোনো ধ্বনি সমষ্টি নহয়, ই হৈছে অৰ্থপূৰ্ণ ধ্বনি সমষ্টি, যাক ৰূপ বা প্ৰাকৃতি বুলি কোৱা হয়। এই প্ৰাকৃতি দুই প্ৰকাৰৰ হ'ব পাৰে, এটা হৈছে মুক্ত প্ৰাকৃতি আৰু আনটো হৈছে বদ্ধ প্ৰাকৃতি। মুক্ত প্ৰাকৃতিয়ে স্বাধীনভাৱে অৰ্থপূৰ্ণ শব্দৰ সৃষ্টি কৰে। উদাহৰণস্বৰূপে মানুহ, চৰাই, কিতাপ, ফুল, এইসমূহ হৈছে কিছু ধ্বনি সমষ্টি য'ত মা, নু, হ তিনিটা ধ্বনিয়ে স্বাধীনভাৱে এটা ধাৰণা সৃষ্টি কৰিব পাৰে, অথবা ফু ল দুটা ধ্বনিয়ে স্বাধীনভাৱে এটা ধাৰণা আমাৰ মনলৈ আনে। ইয়াৰ বিপৰীতে আনটো প্ৰাকৃতি হৈছে বদ্ধ প্ৰাকৃতি, য'ত আমি পাওঁ কিছুমান যুক্ত কথা, কিছুমান উপাদান মুক্ত প্ৰাকৃতিৰ পিছত যোগ দিয়া হয়। উদাহৰণস্বৰূপে অসমীয়া ভাষাত যিবোৰ নিৰ্দিষ্টতাবাচক প্ৰত্যয় আছে সেইবোৰ বদ্ধ প্ৰাকৃতি। ধৰি লোৱা হওক বহুবচনত মানুহক বুজাবলৈ আমি মানুহ শব্দটোৱে যথাৰ্থ নহয়, আমি তাৰ লগত বোৰ সেই তেনে এইটো এটা বহুবচনাত্মক প্ৰত্যয় আমি যোগ দিব লাগে। যেতিয়া আমি বোৰ শব্দটো যোগ দিওঁ তেতিয়া সেই প্ৰাকৃতিটোৱে মানুহক এটা বেলেগ অৰ্থ প্ৰকাশ কৰে, অৰ্থাৎ এজন মানুহ নহয় অধিক মানুহ, এজন বা দুজনতকৈ বেছি মানুহ, মানুহবোৰ শব্দটোৱে বুজায়।
ইয়াত মানুহটো মুক্ত প্ৰাকৃতি আৰু বোৰ বদ্ধ প্ৰাকৃতিৰ উদাহৰণ। বদ্ধ প্ৰাকৃতিয়ে স্বাধীনভাৱে কোনো অৰ্থপূৰ্ণ শব্দ সৃষ্টি কৰিব নোৱাৰে। উদাহৰণস্বৰূপে জোপা শব্দই কোনো অৰ্থ সৃষ্টি নকৰে। যদি আমি ফুলৰ লগত তাক প্ৰয়োগ কৰোঁ ফুলজোপা, তেতিয়াহে সি অৰ্থৰ সৃষ্টি কৰিব। প্ৰত্যেক ভাষাত কিছুমান নিয়ম আছে যি এই প্ৰাকৃতি সম্পৰ্কীয় কথাবোৰ নিয়ন্ত্ৰণ কৰে, আৰু ৰূপতত্ত্বত সেই নিয়মসমূহৰ বিষয়ে, শব্দ আৰু প্ৰাকৃতিৰ গঠনৰ বিষয়ে আলোচনা আগবঢ়োৱা হয়, যিটো আলোচনা ব্যাকৰণগত। ইয়াৰ পিছত আমি বাক্যতত্ত্ব পাওঁ। তাত ভাষাই হৈছে বাক্যৰ মূল হিচাপে, ভাষাৰ মূল হিচাপে বাক্যক ধৰা হয়। দুই বা ততোধিক শব্দৰ পৰা বাক্যৰ সৃষ্টি হয়। বাক্যাংশ, খণ্ডবাক্য আৰু বাক্যৰ গঠন সম্পৰ্কীয় আলোচনাই বাক্যতত্ত্বৰ মূল বিষয়বস্তু। ইয়াৰ উপৰিও বাক্যত শব্দৰ ক্ৰম, বাক্যত ব্যৱহৃত শব্দসমূহৰ ভূমিকা, শব্দসমূহৰ কাৰ্য, এই বিষয়ে বাক্যতত্ত্বত আলোচনা কৰা হয়। উদাহৰণস্বৰূপে ৰামে ভাত খালে, এই বাক্যটোত ৰাম এটা বিশেষ্য, কিন্তু ই যেতিয়া এটা বাক্যত প্ৰথম স্থানত আমি ইয়াক বহুৱাওঁ তেতিয়া ই কৰ্তাকাৰকৰ লগত সংলগ্ন হৈ উদ্দেশ্য হিচাপে সি কাৰ্য কৰে। ভাত ই কৰ্মকাৰকৰ লগত সংলগ্ন হৈ কৰ্ম হিচাপে সি কাৰ্য সাধন কৰে, আৰু খাই এই ক্ৰিয়াটোৱে সি বিধেয় হিচাপে কাৰ্য সম্পাদন কৰে। এনেকুৱা ধৰণৰ কথাবোৰ বাক্যতত্ত্বত আলোচনা কৰা হয়। কোনটো শব্দ অগ্ৰস্থান পাব, তাৰপিছত কোনটো শব্দ বা কোনটো পদে তাক অনুসৰণ কৰিব, তেনেকুৱা ধৰণৰ কথাবোৰ আমি বাক্যতত্ত্বত পাওঁ। ভাষাবেদীয়ে বাক্যৰ গঠন আৰু প্ৰয়োগ প্ৰণালী ভিন ভিন হয়, আৰু সেইকাৰণে ব্যাকৰণ ভাষা নিৰ্ভৰশীল। প্ৰত্যেক ভাষাত যিবোৰ নিয়ম আছে সেইবোৰ সেই ব্যাকৰণে আয়ত্ত কৰি লয়। কিন্তু ব্যাকৰণৰ কিছুমান ধাৰণা বিশ্বজনীন, যেনে পদ সম্পৰ্কীয় ধাৰণা, কাৰক সম্পৰ্কীয় ধাৰণা, সেইসমূহ বিশ্বজনীন, আৰু পৃথিৱীৰ প্ৰায়ভাগ ভাষাতেই এই উপাদানসমূহে একেধৰণেৰে কাৰ্য কৰা আমি দেখিবলৈ পাওঁ। ভাষা পৰিয়ালসমূহ গঠনত ব্যাকৰণে উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰে। ভাষাৰ শব্দৰূপ, ধাতুৰূপ আদি বিষয়সমূহৰ ওপৰত আলোকপাত কৰি আমি ভাষাসমূহৰ মাজত মিল আৰু অমিলটো আমি চাব পাৰোঁ। কি ক্ষেত্ৰত মিল আছে, যদি মিল আছে তেনেহ'লে সেইসমূহ এটা ভাষা পৰিয়ালৰ আমি অন্তৰ্গত কৰোঁ। আৰু যেতিয়া এনেধৰণৰ ব্যাকৰণৰ অন্তৰ্গত বিষয়সমূহৰ গঠনৰ বৈশিষ্ট্যৰ ওপৰত ভিত্তি কৰি আমি তাক শ্ৰেণীবিভাজন কৰোঁ তেতিয়া সেইসমূহক ভাষা পৰিয়াল বুলি জনা যায়। যিবোৰ ভাষাৰ মাজত বাক্য গঠনৰীতি সাদৃশ্য থাকে ৰূপতাত্ত্বিক দিশৰ পৰা সেইবোৰক একেটা ভাষা পৰিয়ালৰ অন্তৰ্ভুক্ত কৰা হয়। ৰূপতাত্ত্বিক বিশ্লেষণৰ দিশৰ পৰা ভাষা পৰিয়াল দুই প্ৰকাৰৰ, অযোগাত্মক আৰু যোগাত্মক। অযোগাত্মক ভাষাবোৰত মাত্ৰ মুক্ত প্ৰাকৃতি থাকে, অৰ্থাৎ তাত প্ৰত্যেকটো ধ্বনি সমষ্টিয়ে একোটা নিৰ্দিষ্ট অৰ্থ প্ৰকাশ কৰিব পাৰে, সেই ক্ষেত্ৰত সি বেলেগ কোনো প্ৰাকৃতিৰ সহায় নলয়। কিন্তু তাৰ বিপৰীতে যোগাত্মক ভাষাবোৰত মুক্ত প্ৰাকৃতিৰ লগত বদ্ধ প্ৰাকৃতি আমি সংলগ্ন হোৱা দেখিবলৈ পাওঁ, অৰ্থাৎ প্ৰত্যয় বিভক্তি আদি মুক্ত প্ৰাকৃতিসমূহে গ্ৰহণ কৰে। এই ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ যে অসমীয়া ভাষা, ইংৰাজী ভাষা আদিত এই যোগাত্মক ভাষা পৰিয়ালৰ গঠনৰ বৈশিষ্ট্য আমি দেখিবলৈ পাওঁ। কাৰণ অসমীয়া ভাষাটোৰ ক্ষেত্ৰত আমি দেখোঁ যে তাত মুক্ত প্ৰাকৃতিসমূহেও নিজস্বভাৱে অৰ্থ প্ৰকাশ কৰিব পাৰে, আৰু লগতে বদ্ধ প্ৰাকৃতিসমূহে মুক্ত প্ৰাকৃতিৰ লাগিয়ে অৰ্থ প্ৰকাশ কৰে। যি ভাষাত বদ্ধ প্ৰাকৃতি আৰু মুক্ত প্ৰাকৃতি দুয়োবিধ প্ৰাকৃতিকেই অৰ্থ উৎপাদন কৰাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় সেই ভাষাসমূহক যোগাত্মক ভাষা বুলি কোৱা হয়। যোগাত্মক ভাষাসমূহৰ তিনিটা ভাগ আছে, শ্লিষ্ট, প্ৰশ্লিষ্ট আৰু অশ্লিষ্ট। কিমান উপাদান বদ্ধ প্ৰাকৃতি কিমানখিনি পৰিমাণে তাত অংশগ্ৰহণ কৰিব মুক্ত প্ৰাকৃতিৰ লগত তাৰ ওপৰত নিৰ্ভৰ কৰি এই তিনিটা ভাষাৰ গঠনৰ ওপৰত নিৰ্ভৰ কৰি আলোকপাত কৰি এই তিনিটা বিভাগ কৰা হৈছে। গতিকে আমি ক'ব পাৰোঁ যে ভাষা পৰিয়াল এটা গঠনত ব্যাকৰণৰ
বহুত ভূমিকা আছে। এতিয়া আমি চমুকৈ ক'বলৈ গ'লে ভাষা আৰু ব্যাকৰণৰ সম্পৰ্ক আমি যদি চাওঁ তেনেহ'লে ভাষা আৰু ব্যাকৰণ ইহ দুটাৰ সম্পৰ্ক অতি ওচৰ চপা। ভাষা অবিহনে ব্যাকৰণ থাকিব নোৱাৰে, কাৰণ ব্যাকৰণ প্ৰতিষ্ঠা কৰা হয় ভাষাৰ মাজত থকা কেতবোৰ নীতি নিয়মৰ মাধ্যমেৰে। যদি ভাষাটো অচল হৈ যায় তেনেহ'লে সেই ব্যাকৰণসমূহ সেই ভাষাৰ মাজত লুকাই থাকে, সেইসমূহৰ কোনো জীৱন্ত ৰূপ আমি নাপাওঁ। আমি ভাষাৰ বিভিন্ন স্তৰৰ বিৱৰ্তনৰ ৰূপসমূহ আমি যদি লক্ষ্য কৰোঁ তেনেহ'লে আমি ব্যাকৰণৰ বহুত পৰিৱৰ্তন দেখা পাওঁ, যিসমূহ সেই ভাষাসমূহেহে আয়ত্ত কৰি লয় বা সেই ভাষাসমূহেহে প্ৰকাশ কৰিব পাৰে। কিন্তু ভাষাৰ কাৰণে ব্যাকৰণ যিমান প্ৰয়োজনীয়, ব্যাকৰণৰ কাৰণেও ভাষাটো সমানেই প্ৰয়োজনীয়। যদি ব্যাকৰণ নাথাকে, যদি কেতবোৰ আভ্যন্তৰীণ নিয়ম নাথাকে যিবোৰে সেই ভাষাটো গ্ৰহণ কৰাত বা উৎপাদন কৰাত মানুহক সহায় নকৰে, তেনেহ'লে সেই ভাষাটোৰ কোনো মূল্য নাথাকিব। আমি অতি সীমিত সংখ্যক ধ্বনিৰ মাধ্যমেৰে আমি নতুন নতুন বাক্য সৃষ্টি কৰিব নোৱাৰোঁ যদিহে আমি ব্যাকৰণৰ কিছুমান সাধাৰণ জ্ঞান আমি আহৰণ নকৰোঁ। প্ৰথম ভাষাৰ প্ৰয়োগৰ ক্ষেত্ৰত ব্যাকৰণৰ এই জ্ঞানসমূহ সাধাৰণতে পৰিৱেশৰ মাধ্যমেৰে জন্মগতভাৱে আহৰণ কৰি লওঁ। কিন্তু দ্বিতীয় ভাষাৰ ক্ষেত্ৰত সাধাৰণতে দেখা যায় বা বিদেশী ভাষা আয়ত্ত কৰাৰ ক্ষেত্ৰত এই ব্যাকৰণসমূহ আমি আন ভাষাৰ যিবোৰ লিখিত পাঠ্য থাকে বা নিয়ম প্ৰণালী থাকে এই ব্যাকৰণৰ ওপৰত লিখা, তাৰ ওপৰত ভিত্তি কৰিহে আমি আহৰণ কৰোঁ। কিন্তু সি যিয়েই নহওক, ভাষা আৰু ব্যাকৰণৰ মাজৰ যিটো সম্পৰ্ক সেইটো সঁচাকৈ অতি প্ৰয়োজনীয় সম্পৰ্ক। আৰু এই সম্পৰ্কটো যেতিয়া কিছুমান বিজ্ঞানসন্মত প্ৰণালীৰ মাজেৰে আমি অধ্যয়ন কৰোঁ তেতিয়াই তাক ভাষা বিজ্ঞান বুলি জনা যায়। নমস্কাৰ।